শেষ সন্ধিয়া কবি অজয় কুমাৰ চিল। জীৱন নাটোৰ শেষ সন্ধিয়া পাৰিলে এপাক মাৰিবা, হৃদয়ৰ বন্তিগছ তুমিয়েই জ্বলাবা। মনৰ ভিতৰত গুজৰি গুমৰি থকা কথাবোৰৰ ৰং মেলা পাতিবা। বহু কথা আছে কবলৈ, অন্তৰত ৰাখিছো সাঁচি। তোমাৰ সান্নিধ্যৰ সপোনত মন আনন্দতে উঠে নাচি। দীঘলীয়া এক ক্ষণ, কি যে অসহ্য বেদনা। হিমশীতল আঘোণৰ নিয়ৰ সেমেকা জোনাক ৰাতি মন মোৰ হয় উন্মনা। মনত পৰেনে তোমাৰ কিমান যে কথা পাতিছিলোঁ আমি, কথাৰ মহলাতে সাজিছিলোঁ সপোনৰ ঘৰ। কিন্তু সময়ৰ সতত সেইখন ঘৰ এদিন হ'লগৈ বদনামী। দেখিছিলোঁ কিমান অলিক সপোন আমাৰ মিলন গাথা। পাৰিলে সোনকালে আহিবা, ক'বলৈ আছে বহু কথা। পাৰ কৰিলোঁ মই জীৱনৰ ৩৫টা বসন্ত তোমাৰ অপেক্ষাত। প্ৰতিশ্ৰুতি দি প্ৰতাৰণা কৰিলা, আজি নাই কিয় মুখত মাত। জীয়াই জীয়াই মৰি আছো, তুমি এবাৰো নুসুধিলা খবৰ। অতীতৰ স্মৃতি বুকুত বান্ধি আজি মই হেনো যাযাবৰ। যিদিনা পাম তোমাক অকলে, প্ৰশ্ন হ'ব মোৰ, আৰু উত্তৰ হ'ব তোমাৰ মোৰ দুচকুত দুচকুত হৈ। শেষ বিন্দু ৰক্ত থকালৈকে আগ্ৰহেৰে বাট চাই ৰম, তুমি উভতি অহালৈ। জীৱন নাটৰ শেষ সন্ধিয়া তুমি গ'লানো কলৈ।